বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন বিত্তমন্ত্ৰী অৰুণ জেটলীৰ আজি নতুন দিল্লীত 66 বছৰ বয়সত পৰলোক প্ৰাপ্তি ঘটে। তেওঁ বহুদিন ধৰি নতুন দিল্লীৰ সৰ্বভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানত চিকিৎসাধীন হৈ আছিল। প্ৰতিষ্ঠানখনৰ এখন প্ৰতিবেদনত কোৱা হৈছে যে যোৱা 9 আগষ্টত চিকিৎসাধীন হোৱা নেতাগৰাকীৰ আজি দুপৰীয়া 12:07 পৰলোক প্ৰাপ্তি ঘটে। বৰ্তমান জেটলীৰ পাৰ্থিব শৰীৰ তেওঁৰ বাসগৃহত ৰখা হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, গৃহমন্ত্ৰী অমিত শ্বাহ, আইন আৰু সংসদীয় পৰিক্ৰমা মন্ত্ৰী ৰবিশংকৰ প্ৰসাদ, প্ৰাক্তন গৃহমন্ত্ৰী তথা বিজেপিৰ প্ৰবীণ নেতা লালকৃষ্ণ আদৱানী, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালকে ধৰি বিভিন্ন নেতাই পুষ্পাঞ্জলি নিবেদন কৰি জেটলীৰ প্ৰতি শেষ শ্ৰদ্ধা নিবেদন কৰে। কাইলৈ পুৱা 10 বজাত জেটলীৰ নশ্বৰ দেহ বিজেপিৰ মুখ্য কাৰ্যালয়লৈ নিয়া হ'ব আৰু কাইলৈয়ে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হ'ব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে অৰুণ জেটলীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰি কয় যে জেটলী এগৰাকী দক্ষ অধিবক্তা, সাংসদ আৰু মন্ত্ৰী আছিল। জেটলীয়ে ৰাষ্ট্ৰ নিৰ্মাণতো অনবদ্য অৱদান আগবঢ়াইছিল বুলি ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰে। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে কয় যে প্ৰাক্তন বিত্তমন্ত্ৰী অৰুণ জেটলীৰ মৃত্যু দেশৰ বাবে অপূৰণীয় ক্ষতি। উপ ৰাষ্ট্ৰপতিগৰাকীয়ে জেটলীক এগৰাকী শক্তিশালী বুদ্ধিজীৱী আৰু দক্ষ প্ৰশাসক বুলি উল্লেখ কৰে। Not only a political friend, he was a personal friend of mine and used to have very close relation with all the family members of mine. I also used to have close relation with his family members. I met him on 11th of this month while coming to Chennai. He assured me that he'll be normal. I never expected that this end will come in such a short time. My heartfelt condolences to his family and pray God to see that his soul rest in peace. প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাক্তন বিত্তমন্ত্ৰী অৰুণ জেটলীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে। এলানি টুইট বাৰ্তাযোগে প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে জেটলী ৰাজনীতিৰ এগৰাকী মহিৰুহ, শীৰ্ষ বুদ্ধিজীৱী আৰু পথ প্ৰদৰ্শক আছিল। তেওঁ সমাজৰ সকলো শ্ৰেণীৰ লোকৰ পৰা সমাদৰ লাভ কৰিছিল বুলিও প্ৰধানমন্ত্ৰী মোদীয়ে উল্লেখ কৰে। প্ৰধানমন্ত্ৰী অৰুণ জেটলীৰ মৃত্যুত শোক প্ৰকাশ কৰি কয় যে তেওঁ এগৰাকী দক্ষ অধিবক্তা আৰু ৰাজনীতিবিদ আছিল। ইয়াৰ উপৰিও দেশৰ অৰ্থনীতিক সঠিক দিশলৈ অনাত জেটলীয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। उन्होंने विभिन्न दायित्वों का निर्वाह करते हुए जहां पर पार्टी संगठन को अपना योगदान दिया है, वहीं पर भारत सरकार में रहकर भी उन्होंने बखूबी अपनी जिम्मेदारी का निर्वाह किया है। मैं बराबर यह कहता रहा हूं कि सचमुच अरुण जेटली जी जैसा व्यक्ति यह पार्टी के लिए भी एसेट है, गवर्नमेंट के लिए भी एसेट है और वह देश के भी एक बहुत ही महत्वपूर्ण एसेट है। আনহাতে গৃহমন্ত্ৰী অমিত শ্বাহে জেটলীৰ মৃত্যুত শোক প্ৰকাশ কৰি কয় যে জেটলীৰ মৃত্যু তেওঁৰ বাবে ব্যক্তিগত ক্ষতি। শ্বাহে লগতে কয় যে জেটলী এগৰাকী জ্যেষ্ঠ দলনেতাই নাছিল, তেওঁ আছিল পৰিয়ালৰ এগৰাকী সদস্যৰ দৰে।